এই সবে মানে মোক শান্তি জীয়াই থাকিবলে নিদিয়ে কেতিয়াও ঘৰ চৰ জুই চলাই দিম এনেকুৱা লাগি যায় অশান্তি পাই গৈছো এজনী আকৌ কাম কৰিবলৈ যায় কাম কৰিবলৈ যায় মোৰ মানে মাথাই কাম নকৰা হৈছে আৰু ঘৰখনত যে কেনেকৈ দিন কটাইছো মই জানো আৰু কি সন্মান থাকিব মোৰ হা এনেতো সন্মান নাই ল'ৰা এটা নাই এতিয়া মোৰ মাইকীয়ে কাম কৰিবলৈ যায় যি অকণমান সন্মান আছিল চব খতম কৰিব ইহঁতে কেতিয়াবা যে সঁচাকে নিজকে নহয় মাৰি শেষ কৰি দিম ইহঁতকো এইখন ঘৰত শান্তিত জীয়াই থাকিবলৈ নিদিম মই এনেকুৱা কৰি দিছে মোক কি কৰা যায় বাৰু একো উপায় নাইকিয়া হৈ গৈছে আৰু নাই নাই এই পঠাব নোৱাৰি কিবা এটা কৰি হ'লে ৰখাব লাগিব কি কৰা যায় বাৰু গাঁৱৰ মানুহ চাগে আধা আধি গমেই পালে এওঁ আকৌ বৰ ভালজনীকে খবৰটো দিছে নহয় মিনতি মিনতি নিচিনা মানুহক আৰু মই চিনি পাবলৈ বাকী আছে ঘৰে ঘৰে কথা লগোৱাজনীহে মিনতি আছে কেতিয়া কিমানজনক খবৰ দিলে তাৰো ঠিকনা নাই মোৰ মানে শান্তি নাই আৰু নাই এওঁৰ লগত মই ভালকৈ কথাটো পাতিব লাগিব এওঁ খং উঠি আছে অথনি মই ঘৰৰ পৰা ওলাই যাবলৈ ক'লো নহয় হয়তো তেনেকৈ ক'লত তেওঁ সঁচাকৈ গুচি যাব মাইকী মানুহৰ এনেও মহিমা বুজিবই নোৱাৰি কোন কেতিয়া কি ৰূপ লৈ লয় একো ধৰিবই নোৱাৰে এওঁক বুজাওঁগৈচোন যাওঁ যদি এওঁ গুচি যায় মোক গাঁৱৰ মানুহে আৰু থু থু কৰিব হেৰা অ' শুনিছানে হেৰা কি হ'ল তোমাৰ মোৰ ওপৰত খং উঠি আছে নেকি হেৰা এই তুমিনো অথনি মিনতিৰ লগত কি কথা পাতিছিলা কি কিয় লাগে আৰু তুমিতো দেখোন ভালকৈ জানা মিনতি কেনেকুৱা মানুহ সৰু এটা কথাকে ডাঙৰ কৰি গোটেই গাঁওখন উটুৱাব সীমা যিকণ আছিলে সেইকণ আছেনে বাৰু নাই সেইকণো গ'লগে যিকণ সন্মান আছিল চব খতম কৰিহে এৰিবা মানে তোমালোকে ন এনেওতো গাঁৱৰ মানুহে মোক ইটিকিং কৰে ল'ৰা এটা নাই বুলি এতিয়া মোৰ মাইকীয়ে কাম কৰিবলৈ যাব মোৰ ফালে হলে আৰু তোমাক মই চাইহে আছো আজিকালি তোমাৰ মুখখন বহুত চলা হৈছে কেতিয়াবা মুখে চুকে ভাঙি পেলাম তোমাক তই মানে সঁচাকৈ কাম কৰিবলৈ যাবি হা হয় নেকি তই মানে যাবিয়ে কাম কৰিবলৈ ঠিক আছে যদি তই কাম কৰিবলৈ যাৱই তেন্তে একেবাৰে এইখন ঘৰৰ পৰা ওলাই যাবি দ্বিতীয়বাৰ এইখন ঘৰত সোমাবলৈ চেষ্টা নকৰিবি আৰু আৰু লগতে জীয়ৰকো লৈ যাবি দুজনীও থাকিব নালাগে এইখন ঘৰত তহঁতি যাবি তহঁত মৰিলি বুলি মই চৌ পেলাই দিম এই চবে মোক কেতিয়াও ভালকৈ জীয়াই থাকিবলৈ নিদিয়ে জীয়াই জীয়াই মাৰিব যি দেখিছো আজিকালি দেশখনো বৰ ভাল নহয় কি যে কৰো মই মিনতি ফোনটো কৰি মানাই কৰিব লাগিব নহলে এখেতে দেখোন একেবাৰে চৌ পেলাই দিম বুলিয়ে ক'লে মই যেনিবা ওলাই যাম ছোৱালীজনীকনো মই ক'ত ৰাখিমগৈ মাজনী আহিলা অ মা আহিলো তুমি কি ভাত বনাই আছিলা নেকি অ
একে বনাই আছো। মা, পয়সা কেটামান তোমার হাতত হব নেকি? কেলে মাজনি, তোক আকৌ পয়সা কিয় দরকার হল? মা, সারতে স্কুলে বিচাৰিছিলে, এই মেট্রিক পরীক্ষা পালেগে নহয়, রেজিস্ট্রেশনের কারণে কিবা ফর্ম ফিল আপ করব লাগে, সেইটো কারণে লাগে। হব বাৰু মাজনি, কেইটকামান লাগে নো স্কুলত? মা, 500 টকাকে খুজিছে। অঁ ঠিক আছে, হব দে। হেৰি, সেইদিনা বাসন্তী নবৌয়ে মানে মোৰ পৰা পইচা কেইটামান লৈ গৈছিলে, তাইকো সুধি চাবগে লাগিব ৰ। আৰু ময়ো খুচুৰা খুচুৰা কেইটামান থৈ দিছোঁ, গোটেইকেইটা মিলালে চাগে হ'ব। অঁ ঠিক আছে মা, তুমি তেন্তে বাসন্তী নবৌৰ লগত কথাটো সোনকালে পাতিবা, স্কুলত সোনকালে দিবলৈ কৈছে। অঁ ঠিক আছে, হ'ব দে। মই তোক ভাতকেইটা দি পেলাই বাৰু বাসন্তী নবৌৰ ঘৰলৈ যাম, তই মুখ হাতকেইটা ধুই লগেচোন যা। ঠিক আছে বাৰু, মই মুখ হাতকেইটা ধুই লওঁ, তুমি ভাতখিনি বাহাগে। মাজনী ভাতকেইটা দি বাসন্তীৰ ওচৰৰ পৰা আহোঁগে। তাই দিব পাৰেনে নোৱাৰে বা? দিব নোৱাৰিলে দেখোন অসুবিধা হ'বগৈ, ক'ৰ পৰানো ছোৱালীজনী মই পইচা কেইটামান গোটাই দিওঁ। হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আমাৰ কাহিনীবোৰ দিয়া বহুত দেৰি হৈছে, আপোনালোকে বেয়া নাপাব আকৌ, অলপ অসুবিধা হৈ আছিলে সেইকাৰণে ভিডিঅ'বোৰ দিব পৰা নাই, আজিৰ পৰা চেষ্টা কৰিম দিয়ক। আপোনালোকে আকৌ বেয়া নাপাব, ভিডিঅ'বিলাক চাই থাকিবচোন। আমাৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ কেনেকুৱা লাগে কমেণ্ট কৰি জনাবচোন, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু আমাৰ চেনেলটোত যদি আপোনালোক নতুন হয় তেন্তে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব, আৰু সেই কাষতে থকা ঘণ্টা বটনটো টিপি অল কৰি দিব, তেতিয়াহে আমি দিয়া নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব। ধন্যবাদ।